তেখেতসকলে জোৰণ দি গৈছে আৰু ডিমাণ্ডিং যিটো তেখেতসকলে কৈ আছে, আমাৰ ভণ্টি বোলে ডিমাণ্ডিং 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 কৈ আছে, তেখেতসকলে এই ডিমাণ্ডিংটোতো আগৰ পৰা গম পাইছে। যদি তাই যদি কিবা ডিমাণ্ড কৰিছে তেখেতসকলে আগতে গম পাইছে, আগতে গম পাই পেলাই তেখেতসকলে জোৰণ কিয় দিব আহিছে? আগতে তেখেতসকলে নাকচ কৰিব পাৰিলেহেঁতেন। এতিয়া তেখেতসকলে কৈ আছে ডিমাণ্ডিং কৰা বুলি। মোৰ ভণ্টিৰ জোৰণ দি গৈ পেলাই ঘৰ দৰাঘৰৰ মানুহে ঘৰ যাই নাপাওঁতে দেউতাকে ফোন কৰিছে, দেউতাকে ফোন কৰি পেলাই খাদ্য বেয়া, ৰিচিপশ্যন বেয়া, আৰে তেখেতসকলে আহিছে 4টা বজাত, আমাৰ ইয়াত ৰন্ধা বঢ়া গোটেইবিলাক শেষ হৈ গৈছে। চাওক আজিকালি ঠাণ্ডাৰ দিন, মাছ আছে মাংস আছে, আমি তেখেতসকলে সোনকাল আহিব বুলি আমি সোনকালে বনাইছোঁ, গোটেইখিনি আয়োজন কৰি থৈ দিছোঁ। এতিয়া তেখেতসকল আহি পাইছে 4:10-15, আমি কি কৰিম? তেখেতসকলক ভাত খুৱাইছোঁ, যোৱাৰ সময়ত তেখেতসকলে তেখেতসকলক লাল চাহ, মই কৈছোঁ, মই সুধিছোঁ আপোনালোকে লাল চাহ খাবনে মানে গাখীৰ দিয়া চাহ খাব? তেখেতসকলে কৈছে লাল চাহ অলপ আদা দি বঢ়িয়া কৰি বনাই দিলে হ'ল, এজন দাদা এজনে কৈছে। এতিয়া ভণ্টিৰ যিটো ডিমাণ্ডিং ইউজ কৰি আছে তেখেতসকলে, ডিমাণ্ডিং বুলি কৈ আছে ভণ্টিক, এই ডিমাণ্ডিং শব্দটো আৰম্ভণিটো ক'ৰ পৰা হ'ল, সূত্ৰপাতটো ক'ৰ পৰা হ'ল? তেখেতসকলে ক'ব বাধ্য কৰাইছে কাৰণে আমি কৰিব লগা হ'ল। যিকেইটা এছএমএছটো আচলতে কি কাৰণত দিব লগা হ'ল, কিবা এটা কাৰণ থাকিব নিশ্চয়। আপুনি যদি মোক বেয়া এছএমএছ দিয়ে, বেয়া মেছেজ দিয়ে, মই আপোনাক ৰিপ্লাই দিমেই, বেয়া কৰি ৰিপ্লাই দিমেই, কিন্তু সেই মেছেজবিলাক সি যিবিলাক কালি মিডিয়াত দেখাইছে, ছিংগেল মোৰ ভণ্টিৰ মেছেজবিলাক দেখাইছে, মোৰ ভণ্টিৰ মেছেজবিলাক ছিংগেল কিয় দেখাব? গোটেইবিলাক দেখাব লাগিব, ৰহস্য আছে, নিশ্চয় ৰহস্য আছে, তাত ৰহস্যৰ সূত্ৰপাত তাতেই আছে, তাতেই গম পোৱা যায় সি কেনেকুৱা। সি তাৰ মেছেজবিলাক ডিলেট কৰি পেলাই মোৰ ভণ্টিৰ মেছেজবিলাক দেখাই আছে। মই যেতিয়া ৰাতি NK TV-ৰ মানুহ আহিছে লাইভ কৰিছে, সি NK TV ষ্টুডিঅ'ত আছে, যেতিয়া মই মেছেজ দেখাই দিলোঁ, আৰু এটা বিৰাট ডাঙৰ মানে ভুল কাম কৰিছে সি, যে ল'ৰা ছোৱালী চাব গৈছে, ছোৱালী চাব গৈ পেলাই কৈছে সি যিটো ছোৱালীক মানে মোৰ ভণ্টিক বিয়া কৰাব লগা ছোৱালী ভণ্টিক ভণ্টি বোলে পলাই গৈছে, অপপ্ৰচাৰ চলাইছে। আচলতে এই ঘটনাটো আৰু প্লেনিং আছিল, টোটেলি প্লেনিঙে হ'ব সিহঁতৰ। কাৰণ মই এইটো কাৰণে ক'ম যে তেখেতসকলে যদি মোৰ ভণ্টি যদি ডিমাণ্ডিঙেই আছিলে, তেখেতসকলে আগৰ পৰাই গম পাইছে যদি, কিয় তেখেতসকলে আগতে নাকচ নকৰিলে? জোৰণ দি ঘৰ গৈ নাপাওঁতে কিয় মোৰ ভণ্টিৰ তাতে ফোন আহে? আৰু দ্বিতীয় কথা, বিয়াৰ পূৰ্বেতো আপোনালোকৰ আৰ্থিক অৱস্থা বা এইবোৰ চব চাইছে তেওঁলোকে, এভ্ৰিথিং চাইছে, মোৰ ঘৰ চাইছে, মোৰ আনকি ঘৰটো বাদে দিয়ক, ঘৰ মই আজি বেছি বছৰ হোৱা নাই ইয়াত উঠি আহিব, আৰু মোৰ দেউতা খেতিয়ক, ময়ো বৰ্তমান বেকাৰ, চব জানে তেওঁলোকে, গোটেই জানে। মোৰ বাথৰুম লেট্ৰিন পৰ্যন্ত চাই গৈছে সিহঁতে, বাথৰুম লেট্ৰিনৰ দৰ্জা পৰ্যন্ত খুলি পেলাই, এটা পেহীয়েক নে কোন হয় বব কাটিং দিয়া, তাই কৈ আছে, তাই মোৰ বাথৰুমত, তেখেতসকলে মোৰ বাথৰুমত গৈছে, বাথৰুমত ইউৰিন কৰিছে, তাৰপিছত জোৰণৰ দিনাখন দেই, এটা বব কাটিঙৰ সেই তিৰোতাজনীয়ে ষ্টেটমেণ্ট দিছে তাত, কালি পেহীয়েক নেকি, হয়, তেখেতে বিৰাট কৈছে আৰু। আৰু আমাৰ তেখেতসকলে ৰাতি 3টা বজাত আমাৰ ভণ্টিক ফোন কৰিছে, ফোন কৰি নাকচ কৰিছে, তাহো ৰাতি 3টা বজাত নাকচ কৰিব লগা কি আছিল? সেইটো কথা হয় নেকি? ৰাতি 3টা বজাত মানুহক ফোন কৰে নেকি কোনোবাই? কিবা ইমাৰ্জেঞ্চি থাকিলে ফোন কৰিব পাৰে, এইটোতো ধেমালি নহয়, আলু পিঁয়াজ নহয়, পচি গ'ল পেলাই দিলোঁ, এইটো বজাৰত কিনা বস্তু নহয়, এইটো মোৰ ভণ্টিৰ জীৱনৰ কথা আছে, ভণ্টি এতিয়াও বেহুচ হৈ পৰি আছে, ডক্টৰ আহি আছে, আপোনালোকে গমেই পাব, অলপ পিছত ডক্টৰক আপোনালোকে দেখা পাব, ডক্টৰ মাতিছোঁ মই, 3-4 বাৰ পৰি গৈছে ভণ্টি, সৰু ভণ্টি মোৰ পৰি গৈছে, এইবিলাক কি কাৰণে হৈ আছে? তেখেত মেণ্টেলিটি বহুত হাৰাচমেণ্ট পাইছে, মোৰ ভণ্টিয়ে মেণ্টেলি বহুত হাৰাচমেণ্ট দিছে। আৰু এটা কথা কি কৈছে তেখেতসকলে, মোৰ ঘৰেদি বোলে এইফালেদি কাউৰ সোমাই সেইফালেদি ওলাই যায় বোলে, আগত চোৱা নাছিল নেকি? আগততো চাই গৈছে, চাই যোৱাৰ পিছত এইবিলাক কথা কিয় ওলায়?
তার মানে তেখেত কলৰ ইবিলাক প্ল্যানিং হয় সোৱালী জীৱনটো ধ্বংস কৰিব কৰক কি কাৰণে কৰিব মই মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়া মোৰ স্যার হিমন্ত বিশ্ব শর্মাক মই এটা অনুৰোধ জনাব বিচাৰিছো যে মোক ন্যায় দিয়ক কাৰণ মোৰ সোৱালী কি হয় ময়ো গম পোৱা নাই কালিৰ পৰা আপুনি বিশ্বাস নকৰিব সেইটো ডক্টৰকে মই মাতিছো ডক্টৰৰ যদি ষ্টেটমেণ্ট ল'ব লাগে আপোনালোকে ল'ব পাৰিব সেই ডক্টৰক আজি আজিলৈকে সাতবাৰ আহি আহি অহা হ'ব গতিকে চাওক সে হিমন্ত ডাঙৰীয়া ছাৰ আপুনি মোক অলপ ন্যায় দিয়ক কাৰণ মই বহুত দুৰ্ভগীয়া ল'ৰা একদম মানে বি পি এল কেটেগৰীৰ ল'ৰা তাতে বিয়াৰ কাৰণে আপোনালোকে বহুত টকা খৰচ হৈ গ'ল ইতিমধ্যে হয় ছাৰ মানে কি মোৰ অলৰেডি 5,00,000 টকা গুচি গৈছে আৰু মাটি বিক্ৰী কৰি দিছোঁ মই সেই মাটিটো মই ৰিটাৰ্ণ কৰিব নোৱাৰিম আৰু 4,00,000 টকা মোৰ ধাৰোতে আছোঁ মানে আল্টিমেটলি মই লৈ থৈ দিছোঁ কাৰণ দিবই লাগিব বিয়াৰ পিছততো মই দিবই লাগিব মই পেণ্ডেলক দিব লাগিব মাংসত দিব লাগিব মিঠাইত দিব লাগিব গতিকে আপোনালোকে চাওক ছাৰ হিমন্ত ছাৰ আপুনি অলপ বিবেচনা কৰক আৰু আজি আৰক্ষীও আহিছে মোৰ ঘৰত যোৱাকালি মই যিহেতু গোচৰ ৰুজু কৰিছোঁ আৰক্ষী আহি পেলাই গোটেই ছিটুৱেশ্যন চাই গৈছে মোৰ ভণ্টি কেনেকুৱা ছিটুৱেশ্যনত আছে আৰক্ষী নিজে চাই গৈছে এতিয়া মই আৰু আপোনালোকৰ ওচৰত হাত জোৰ কৰি কৈছোঁ ছাৰ আপুনি যি কৰে মোক ন্যায় দিয়ক আৰু মোৰ ছোৱালী জীৱনটো বচাওক আৰু ভণ্টিৰ কি হয় মানে মই গম নাপাওঁ আৰু কিন্তু সেইটো দায় কিন্তু তেখেতসকলে ল'ব লাগিব ভণ্টিটো এনেকুৱা নাছিল আৰু ভণ্টিক যদি ডিমাণ্ডিং বুলি কৈ আছিল তেখেতলোকে আগতে যদি গম পাইছে তেনেহ'লে আগতে নাকচ কৰিব লাগে জোৰণ দি ঘৰ গৈ নাপাওঁতে তেখেতসকলে কিয় ফোন কৰে খানা বেয়া হ'ল কিবা বেয়া হ'ল সোণা দিয়া নাই কাপোৰ দিয়া নাই মই ভণ্টিক নিজ হাতেদি 23,000 টকা উঠাই দিছোঁ মোৰ পৰা মই ভণ্টিক দিছোঁ তে কি কি ন কি মোৰ স্বাৰ্থ মৰ্যাদাই দিছোঁ গতিকে এতিয়া তেখেতসকলে ঘৰ গৈ পোৱাই নাই ইয়াৰ পৰা ওলাই কেনে মোটামুটি নলবাৰীও পোৱা নাই চাগে ফোন কৰিছে খাদ্য বেয়া হৈছে ভণ্টিৰ গলত হাড় দেখা নাপালে চাওক আপোনালোকে যদি চাব চাব বিচাৰে মোৰ সোণাৰ গহনা আনি থোৱা আছে জোৰণৰ দিনা খাদ্য ধৰক যাৰ যি সামৰ্থ্য আছে সেয়ে কৰিব হয় আৰু সোণা দৰাৰ চেইন দৰাৰ আঙুঠি বনাই থৈ দিছোঁ আৰু দৰাজনে আমাৰ ভণ্টিক লগ কৰি পেলাই মোৰ আছিল বহুত আছে যিখন জুৱেলাৰীত আমি দৰাৰ বস্তু বনাব দিছোঁ সেই জুৱেলাৰীত দৰাও আহিছে দৰাই নিজে কৈছে তোমাক কি কি লাগিব সেইমতে দৰাই দৰাক দেখাই দিছে তাৰপিছত এইখিনিৰ কাম তাহো কৰি আছে এইখিনি এই যি ঘটনা হৈ গ'ল তাৰপিছত কোন ধৰণৰ কণ্টেক্ট কৰিছিল না যোগাযোগ কৰিছিল তেওঁলোকে চাওক আমি ৰাতি ইমান ফোন কৰিছোঁ তেখেতসকলে ৰিচিভ নকৰে ৰিচিভ নকৰে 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 তাৰপিছত দেউতাকে মোৰ খুৰাই ফোন কৰিলে ৰিচিভ নকৰে তাৰপিছত ফোন ৰিচিভ কৰিলে ৰিচিভ কৰি পেলাই দেউতাকে কৈছে আপোনালোকে দলিন লৈ আহক দলিন দুখন মোৰ ঘৰত এতিয়াও আছে দলিন লৈ আহক উকা দলিনত চহী কৰি দিব লাগিব ছয়জন গোটেইকেইজন দেউতাকলৈকে ছয়জন খুৰাক গোটেইকেইজনে মোৰ মামাও গৈছিল মোৰ ভনীজোৱাইও গৈছে গোটেইবিলাকে চহী কৰি দিম বুলি কৈছে তেখেতসকলে মাতি নি পেলাই তাহাক তেখেতসকলক বহিবও নিদিলে একদম মানে মাক আৰু ছোৱালীটোইতো মাৰিব আহে খেদি খেদি এনেকুৱা আচলতে এই যিটো আপোনালোকে এতিয়া কি অনুমান কৰিছে আচলতে এই বিয়াৰ যিটো ভাঙি পেলালে বা এই আচলতে মেইন কাৰণটো আচলতে কি হ'ব পাৰে তেখেতসকলৰ একচুৱেলি মেইন এইটো হয় মই ডাইৰেক্ট ক'ম আৰু এইটো প্লেনিং প্লেনিঙে হয় আৰু প্ৰি প্লেনিং হয় তেওঁলোকে যৌতুকৰ কাৰণে যৌতুকৰ মেইন হয় যৌতুকৰ কাৰণে এইবিলাক কৰিছে তেখেতসকলে আৰু তেওঁলোকে যদি বস্তুৰ যদি লোভ নাথাকিলে হয় আমি কি দিম দৰাই গম পাব নহয় মাকহঁতে গম পাব নহয় আমি ছোৱালীজনীক তেওঁলোকে জোৰণ কৰি দিছে মোৰ ফাৰ্নিচাৰ আপোনালোকে দেখাব পাৰে চব ৰেডি হৈ আছে চফা তফা চব ৰেডি হৈ আছে
তেখেত সকলে জৌতুকৰ কাৰণে এইবিলাক বস্তু আমি সতালত উলাই থৈ দিব লাগিছিল সেইখিনি বস্তু যদি মই সতালত উলাই থৈ দিও মোৰ মানুহ বহিব কত জোৰণৰ দিনা আপোনালোকে ভিডিঅ' ফুটেজ লৈ লওক মোৰ চফা চেয়াৰ ডাইনিং চাইনিং এভ্ৰিথিং বিছনা চিছনা সব আছে